সংবাদ মাধ্যমক বাতৰি প্ৰত্যাহাৰ কৰিবলৈ বলপূৰ্বক নিৰ্দেশ। মোদী চৰকাৰৰ কাৰ্যকালত ধূলিচাত সংবাদ মাধ্যমৰ স্বতন্ত্ৰতা। আইনৰ ক্ষমতাৰে সংবাদ মাধ্যমৰ ওপৰত দাদাগিৰি চৰকাৰৰ। সংবাদ মাধ্যমৰ স্বতন্ত্ৰতাৰ ওপৰত চলিছে ধাৰাবাহিক আক্ৰমণ। সংবাদ মাধ্যমৰ কাৰ্যালয়ত অভিযান, সাংবাদিকৰ বাসগৃহত অভিযান, সংবাদ গোষ্ঠীৰ বিৰুদ্ধে গোচৰৰ পৰা আৰম্ভ কৰি বাতৰি প্ৰত্যাহাৰ কৰিবলৈ বলপূৰ্বক নিৰ্দেশ আদিৰে চলিছে ভয়াৱহ আক্ৰমণ। বিতৰ্কিত তথ্য প্ৰযুক্তি আইনৰ শেহতীয়াকৈ দুবাৰ সংশোধনী কৰিছে কেন্দ্ৰৰ মোদী চৰকাৰে। 2021 চনৰ পাছত 2023 চনতো সংশোধনী ঘটোৱা হৈছে তথ্য প্ৰযুক্তি আইনৰ। সেই বিতৰ্কিত তথ্য প্ৰযুক্তি আইনৰ বলতেই এইবাৰ মোদী চৰকাৰে বাতৰি প্ৰত্যাহাৰৰ বলপূৰ্বক নিৰ্দেশনা প্ৰদান কৰিছে জনপ্ৰিয় আলোচনী দ্য কাৰাভানক। আনকি 24 ঘণ্টাৰ ভিতৰত বাতৰি প্ৰত্যাহাৰ নকৰিলে দি কাৰাভানৰ ৱেবছাইট বন্ধ কৰি দিয়াৰো ভাবুকি কেন্দ্ৰীয় চৰকাৰৰ। দি কাৰাভানে এক টুইটত কয় যে ভাৰত চৰকাৰৰ তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ে তথ্য প্ৰযুক্তি আইনৰ 69 এ অনুচ্ছেদৰ অধীনত আমাক এটা বাতৰি প্ৰত্যাহাৰৰ নিৰ্দেশনা প্ৰদান কৰিছে। আমি ইয়াৰ বিৰুদ্ধে আইনৰ সহায় ল'ম। উল্লেখ্য যে দ্য কাৰাভানৰ ফেব্ৰুৱাৰী সংখ্যাত জম্মু কাশ্মীৰত সেনাৰ নিৰ্যাতন সন্দৰ্ভত এক প্ৰতিবেদন প্ৰকাশ পাইছিল। সেনাৰ ঘাটিৰ পৰা আৰ্তনাদ শীৰ্ষক শিৰোনামেৰে প্ৰকাশিত প্ৰতিবেদনত বিগত বৰ্ষৰ ডিচেম্বৰ মাহত অচিনাক্ত সেনাৰ দ্বাৰা 3 সাধাৰণ লোক হত্যাৰ বলি হোৱা বুলি অভিযোগ অনা হৈছিল। প্ৰতিবেদন অনুসৰি স্থানীয় লোকেও তেওঁলোক সেনাৰ ঘাটিত মৃত্যু হৈছিল আৰু অত্যাচাৰৰ ভিডিঅ' ভাইৰেল হৈছিল। দ্য কাৰাভানত হত্যাৰ বলি হোৱা লোকৰ আত্মীয়ৰ ভাষ্যও তুলি ধৰা হৈছিল। প্ৰতিবেদন অনুসৰি সেনাই তেওঁলোকৰ এজনৰ পৰিয়ালক 10 লাখ টকাৰ ক্ষতিপূৰণ পৰ্যন্ত প্ৰদান কৰিছিল। প্ৰতিবেদনত সেনাৰ দ্বাৰা প্ৰায় 25 লোক নিৰ্যাতিত হোৱা বুলি অভিযোগ অনা হৈছিল। সেই প্ৰতিবেদন প্ৰত্যাহাৰ কৰিবলৈ দি কাৰাভানক জৰুৰী নিৰ্দেশনা প্ৰদান কৰিছে ভাৰত চৰকাৰৰ তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ে। 24 ভিতৰত প্ৰতিবেদন বন্ধ নকৰিলে দি কাৰাভানৰ ৱেবছাইট বন্ধ কৰি দিয়া হ'ব বুলি ভাবুকি প্ৰদান কৰিছে ভাৰত চৰকাৰে। অৱশ্যে সংবাদ মাধ্যমটোৱে ভাৰত চৰকাৰৰ এই নিৰ্দেশনাৰ বিৰুদ্ধে আইনৰ দ্বাৰস্থ হ'ব বুলি ঘোষণা কৰিছে। কিন্তু এই নিৰ্দেশনাই সংবাদ মাধ্যমৰ ওপৰত অব্যাহত থকা ধাৰাবাহিক আৰু প্ৰণালীবদ্ধ আক্ৰমণৰ কথাকেই পুনৰবাৰ প্ৰমাণ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট। I am naturally born like this. Amar so-called society e enequa relationship ok ki secret e diye tumi bhalke jana? Moi bhabo tomalukor e bhal pa kebol kamonate himabot. Mur kosto khini, mur aghatpur tumi o bujina pala.